এইটো ঠাইটো নিজলাগুৰি বুলি কোৱা হয়। আজি আমি ফরেস্ট ডিপার্টমেন্টৰ পৰা আহি ইয়াতে মুকলি কৰি দিয়া হল। ইহঁতে ইয়াতে নিজিরা ইকো ট্যুরিজম স্পট হিসাবে ইয়াতে পিকনিক আর বিভিন্ন মানে বিভিন্ন ন্যাচারেল এনভায়রনমেন্ট পরিবেশটো ইহঁতে ইয়াতে পৃথিবীত শো করব বিচাৰিছে। এইখন ঠাইত আহিব লাগিলে কাশীকটাৰ পৰা ডাইরেক্ট বেংটলৰ পৰা ইয়াতে সিধা আহি উত্তর আহি গৈ থাকিলে ইয়াতে মানে নিজলাগুৰি বুলি এটা গাঁও আছে। এইটো ফরেস্ট ভিলেজ, বহুত পুরানা ফরেস্ট ভিলেজ, ব্রিটিশ যুগৰ পৰা সিহঁতে ফরেস্ট ভিলেজ হিচাপত আমি ফরেস্ট ডিপার্টমেন্টৰ লগত জড়িত আছে। এইখন ঠাইৰ পৰা অলপ এই পূবৰ পিনে আহিলে এইটো নদী নিজলা নদী পায়। এই নিজলা নদীতেই সিহঁতে এইটো ইকো ট্যুরিজম স্পটটো সিহঁতে ইয়াতে আজি আমাক মাতি লৈ আহি উদ্বোধন করালে। সেইখন স্পটটো আগৰ পৰা বহুত দিনৰ পৰা ইয়াতে পিকনিক হোৱা হয়, কিন্তু সেইটো চৰকাৰী তৰফৰ পৰা আনঅথৰাইজ হৈ আছিল। সিহঁতে এইটো বছৰত সিহঁতে অথৰাইজ এটা পিকনিক স্পট আৰু ইক' ট্যুৰিজম স্পট বুলি সিহঁতে অৰ্ডাৰ লৈ থ্ৰু DFO আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা অৰ্ডাৰ লৈ সিহঁতে আজি ইয়াতে মুকলিটো আয়োজন কৰা হৈছে। তো ইয়াতে আমি আহি যোগদান দিছোঁ। ইক' ট্যুৰিজম বুলি ক'লে আমি চিধা চিধিকৈ বুজি পাওঁ গছ গছনি, নেচাৰেল এনভাইৰনমেণ্ট, য'ত মানে নেচাৰেল এনভাইৰনমেণ্ট হয় তাতে ইক' ট্যুৰিজম হয়। যেনে গছ গছনিৰ লগত ৱাইল্ড লাইফ অবজাৰ্ভেশ্যনো হয়, ইয়াতে গছ গছনিৰ লগতে পহুবিলাকো থাকিব লাগিব। ইক' ট্যুৰিজম বুলি ক'লে আমি চিধা চিধিকৈ এক্সটেণ্ডেড টু কনজাৰ্ভেশ্যন অফ ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ অবজাৰ্ভেশ্যন, সেইটোৱে আমি বুজি পাওঁ। এই হিচাপত মানে সেইটো এটা মানে যিহেতু জড়িত ফরেস্ট ডিপার্টমেন্টের লগত সিহঁতে জড়িত আগৰ পৰা চলি আছে, যেন আৰু এই জড়িতটো যেন আৰু বেছি ডাঠকৈ বেছি বহলকৈ হৈ যায়। এই হিচাপত আমি ডিপার্টমেন্ট তৰফৰ পৰা সিহঁতক পাৰ্মিশ্যন দি সিহঁতক ইক' ট্যুৰিজম চেণ্টাৰ ইয়াতে দিয়া হৈছে। এইটো আমাৰ সমস্যা, বহুত দিনৰ পৰা সমস্যা চলি আছে। আসল সমস্যা হল আমার চিরাঙত বহুত ইনক্রোচ হয়ে আছে। এই ইনক্রোচের কারণে এতিয়া যিমান জঙ্গল আসলে আমার এইবিলা জঙ্গলত মানুষবিলা সোমাব ধরলে, যার ফলত মানে হাতি থাকা জায়গা ঠাই নোহা হয়ে এটা হাতি বাইরেরপরা জঙ্গলেরপরা ওলাই গাঁও গাঁওলে খোৱাৰ খাদ্যৰ অভাৱত সিহঁতে খাদ্য বিচাৰি আহিব লগা হৈছে। সেইটো ওপৰত আমি লাগাতাৰ আমি ইভেকশ্যন এজেকশ্যন কাম কৰি আছে। যোৱা কেইবা মাহৰ পৰা আমি এইটো লাগাতাৰ কৰি আছে, এতিয়াও কৰি আছে আৰু কৰিম কেইদিনমান পিছতে। সেইটো যদি মানুহবিলাক যি আছে সিহঁতক আমি চব মানে জংঘলৰ পৰা আঁতৰাই লৈ অহাৰ ব্যৱস্থাটো কৰি আছে। এজেকশ্যন ক্ষেত্ৰত আমি ৰেগুলাৰ এজেকশ্যন এটা প্ৰগ্ৰাম লৈছোঁ। সেইটো যোৱা এই নৱেম্বৰ মাহতে আমি কৰা হৈছে এবাৰ, আৰু সেই কেইদিনমান পিছতে আমি কৰাৰ এটা প্লানটো লৈছে। এইটো কৰি গৈ থাকিম যিমানলৈকে যেতিয়া যিদিনলৈকে আমি ইনক্ৰচ মানুহবিলাকক পুনৰাই সিহঁতক ওলাই লৈ আহিব নোৱাৰে সেইদিনলৈকে আমি লাগাতাৰ কৰি থাকিম। সেইটো কাম আমাৰ চলি থাকিব, যে যি আশাৰে যে মানুহবিলাক জংঘলত মাটি পোৱাৰ আশাত সোমাইছে সেইটো মিছা। কোনো পধ্যে সেইটো চৰকাৰী মাটি, কোনো পধ্যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মাটি কোনো পধ্যে আৰু নহয়। যিবিলাক হ'ব লগা আছিল সেইটো চৰকাৰে চাই চিন্তি দিয়া হৈছে অলৰেডি। এতিয়া ডিপাৰ্টমেণ্টৰ পৰা দিব লগা মাটিখিনি এতিয়া নাই, আৰু যিবিলাক দিব লগা আছিল সেইটো অলৰেডি ছাৰ্ভে কৰি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অৰ্ডাৰ লৈ সিহঁতক অলৰেডি FRA ভিলেজ হিচাপে সিহঁতক অলৰেডি ডিক্লেয়াৰ দিয়া হৈছে। এতিয়া FRA ভিলেজ হ'ব লগা আৰু আমাৰ চিৰাঙত কোনো ঠাই নাই। গিবিয়াওনো আঙো ইক' ট্যুরিজমনিফ্রাই জোনি নিজেরা ইক' ট্যুরিজমনিফ্রাই এবং নুজাফৈনো হানাই নিউজ পোর্টাল নোংথাংমোনখৌ গিবিয়াওনো সাবাইকর বাউগ্রোদোং জোনি বে প্রোগ্রামাও নুজাফৈনো হানাইনি থাকাই আং গিবিয়াওনো খাওলাইনো লুবৈদোং। জোঁহা বে নিজেরা নিজলাগুৰি নিজেরা ইক' ট্যুরিজমা বেয়াও মোনসে এট্রাকটিভ মানসিনি গোসোখৌ বোনো হানাই মাখাসে ভিউসফোর দঙ জেরে বে জোনি বে যে জায়গাও জোন বানাইদোং বে জায়গা মোনসে দৈ দঙ, বে দৈয়া যাইবাই নিজলা রিভার হা বুঝ যাই নিজরা হাননি বুঝে। বে দৈয়া দানিল নয়া জন জনম যায়নি সিগাংন বে দৈয়া দো, আর বে দৈজন জা এই বেংটল টুক্রাঝার আর এর জি মা বুঝে বেংটল খুঙ্গুড়ি বেপর সাইডনি গাছ
आबादारीफोरा बेजोंनो जिउ खुंनानै दं आरो लोगोसे जोंहा बे साइडआवहाय दैनि जोंहा बोरियावहाय जोंहा बैग्रि बागान दं समायनानो दा बेफोरबायदि जोंहा भिउसफोरा दं आरो लोगोसे जोंहा स्लुइस गेटबो दङ बेयाव फैनायनि लामाया साबसिन लामाया बबेजों बेयाव बुंनो थाङोब्ला लामायाथ' गोबां साइडजों फैनो हायो आं थोंजोङै बुंनो लुबैदों मोननै साइडजोंखौ मोनसेया जाहैबाय गिबियावनो दं जोंहा काजलगावजों जोङो फैनो हायो काजलगावनिफ्राय बेंटल बेंटलनिफ्राय थुक्राझार थुक्राझारनिफ्राय निज्लागुरि डाइरेक्ट फैगोन आरो बेयो आरो जोंहा ओरैजाय सामथायबारिजों माबा मा होनना बुङो सामथायबारि टु गुरुबासा गुरुबासानिफ्राय रुनिखाता रुनिखातानिफ्राय तिनालि तिनालिनिफ्राय ओरै जोंहा सान्तिपुर आरो बे सान्तिपुर मोननाय लोगो लोगो जोंहा सानजाहा फैनाय सिदा लामा दङ निज्लागुरि गामियाव बबेथिं होननानै सोंबानो मोनगोन आरो आरो बेयावनो ससे एक किल'मिटारसो फैनानै सान्तिपुरनिफ्राय फैनानै बेयावनो जा मेन गेटआ बेयावनोखा जोंहा गेट खालामदों नोंथांमोना बिसिम फैनानै जोंनि बे निजिरा इक' टुरिजिम एन्ड पिकनिक स्पटआव फैनो हागोन आरो जोंनि माखासे मा होनना बुङो उन्दै उन्दै लाइमोनफोर लोगोसे एजेड जानाय बैसोगोरा बिथांमोना माखासे निसा बुस्तु जानानै समाव मा खालामो एन्टि ससियेल एक्टिभिटिस खालामनो थाङो आरो दा बे खेत्र' आङो कमिटिनि सेक्रेटारि जानानै बुंनो लुबैदों जोंनि बे निजिरा इक' टुरिजिमनिफ्राय जे जोङो बेखौ होबथानो थाखाय जा जथेस्थ' भलन्टियार्स दं आरो लोगोसे जोङो प्रशासनजोंबो जोङो अलरेडि जोंनि सान्तिपुर पुलिस आउट पस्टजोंबो जों मोजां रायज्लायखाबाय जुदि बिनि सायाव सोरबा माबा मोनसे एन्टि ससियेल एक्टिभिटिस जुदि खामानि मावनो नागिरदोंबा जों बेखौ होबथानायनि राहा जोंनाव दंखायो आरो।